নমস্কার, মোৰ নাম নৃপেন্দ্র নারায়ণ শর্মা। কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ মেনেজমেণ্ট বিভাগৰ মই অধ্যাপক আৰু লগতে মণিৰাম দেৱান স্কুল অফ মেনেজমেণ্টৰ মই সঞ্চালক। আমাৰ বিশ্ববিদ্যালয়ত নামভৰ্তিৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈছে। আমাৰ মেনেজমেণ্ট বিভাগতো স্নাতক আৰু স্নাতকোত্তৰ পৰ্যায়ত কমাৰ্চ আৰু বাণিজ্যিক প্ৰশাসন বিষয়ত মেনেজমেণ্টত আমাৰ বিকম, এমকম, বিবিএ, এমবিএ এইকেইটা প্ৰগ্ৰেম উপলব্ধ হৈছে। লগতে আমাৰ তিনিটা ডিপ্ল'মা প্ৰগ্ৰেমো আছে, ডিপ্ল'মা ইন চেলচ এণ্ড মাৰ্কেটিং মেনেজমেণ্ট, ডিপ্ল'মা ইন এইচআৰএম আৰু ডিপ্ল'মা ইন বিজনেছ মেনেজমেণ্ট। যিসকল ইচ্ছুক শিক্ষাৰ্থী আছে তেখেতসকলে এইকেইটা পাঠ্যক্ৰমত তেওঁলোকৰ পচন্দ অনুযায়ী, তেওঁলোকৰ সামৰ্থ্য অনুযায়ী, তেওঁলোকৰ এলিজিবিলিটি অনুযায়ী তেওঁলোকে ইয়াতে এডমিশ্যন ল'ব পাৰে। ধৰি লওক এম বি এত যদি এডমিশ্যন ল'বলগীয়া কোনোবা ইচ্ছুক শিক্ষাৰ্থী আছে তেখেতসকলেও স্নাতকত 50% নম্বৰ থাকিব লাগিব। বাকীবিলাকত তেনেকুৱাকৈ এটা নম্বৰৰ বাধ্যবাধকতা নাই। তেওঁলোক স্নাতকোত্তৰ পৰ্যায়ত হ'লে স্নাতক হ'লেও হ'ব আৰু স্নাতক পৰ্যায়ত হ'লে তেওঁলোকৰ 10+2 এইখিনি অৰ্হতা থাকিলেই হ'ব। গতিকে মই আশা কৰিছোঁ আমাৰ বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আমাৰ যিসকল আমাৰ ইচ্ছুক শিক্ষাৰ্থী আছে, যিসকলে কমাৰ্চ আৰু মেনেজমেণ্ট বিষয়ত উচ্চ শিক্ষা আহৰণ কৰিব বিচাৰে তেওঁলোকে আমাৰ বিশ্ববিদ্যালয়লৈ আগবঢ়োৱা সুবিধাবিলাক গ্ৰহণ কৰক। আমাৰ বিশ্ববিদ্যালয়ত যথেষ্ট কষ্ট সহকাৰে স্বশিক্ষণ সামগ্ৰীবিলাক প্ৰস্তুত কৰা হয়। তাৰ ওপৰতো ভালেখিনি ভিডিঅ' আছে, ভিডিঅ'বিলাকৰ উপৰিও অনলাইন ক্লাছেছ হয়, তাৰ উপৰিও ষ্টাডি চেণ্টাৰবিলাকত কাউন্সিলিং ছেশ্যনছবিলাক হয়। গতিকে আমাৰ যিসকল শিক্ষাৰ্থী আহিব তেওঁলোকে কোনো পধ্যে কোনো ক্ষেত্ৰতে তেওঁলোকে বাধাগ্ৰস্ত নহ'ব। বিশ্ববিদ্যালয়খনৰ উদ্দেশ্যটোৱেই হ'ল বাধাৰ প্ৰাচীৰ ভাঙি উচ্চ শিক্ষাৰ বিস্তাৰ কৰা। আমাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এই যে বিকম, বিবিএ, এমকম, এমবিএ আৰু ডিপ্ল'মা পাঠ্যক্ৰমকেইটাত আমি আশা কৰিছোঁ আমাৰ অসমৰ যিসকল মেনেজমেণ্ট শিক্ষাত আৰু কমাৰ্চ শিক্ষাত উচ্চ শিক্ষাৰ কাৰণে আগ্ৰহী তেওঁলোকে এই সুবিধাটো গ্ৰহণ কৰক আৰু গ্ৰহণ কৰি পেলাই তেওঁলোকে তেওঁলোকৰ নিজৰ পচন্দ অনুযায়ী স্নাতক বা স্নাতকোত্তৰ যিটো ডিগ্ৰী সেইটো তেওঁলোকে অৰ্জন কৰক, কৰি তেওঁলোকে তেওঁলোকৰ নিজৰ নিজৰ কেৰিয়াৰত বা তেওঁলোকৰ নিজৰ নিজৰ ব্যক্তিগত জীৱনত, পাৰিবাৰিক জীৱনত উচ্চ শিক্ষাৰ দ্বাৰা লাভান্বিত হৈ নিজৰ নিজৰ জীৱনবিলাক সমৃদ্ধ কৰক। এয়ে আমাৰ সকলোৰে ওচৰত সৰল বিনতি। ধন্যবাদ।